নিউজ 18 অসম নর্থ ইস্টে এটা বাতৰি সম্প্রচাৰ কৰিছিল আৰু সেইটো হৈছে যে এখন কণ্টেইনাৰ যিখন কণ্টেইনাৰ দিল্লীৰ পৰা তামিলনাডুলৈ কৰ পৰিশোধ কৰি সামগ্ৰী সৰবৰাহ কৰা দেখুওৱা হৈছিলে কিন্তু সেই কণ্টেইনাৰখন তামিলনাডুলৈ নগৈ যোৰহাটৰ এটা গুদামলৈ আহিছিলে আৰু সেই কণ্টেইনাৰখনে এনেদৰে যি ফাঁকি দি তামিলনাডুৰ পৰিৱৰ্তে অসমৰ যোৰহাটৰ এটা গুদামত দেখিবলৈ পোৱা গৈছিলে গতিকে সকলোৱে ধাৰণা কৰিছিল যে বৃহৎ পৰিমাণৰ কৰ ফাঁকি দি সামগ্ৰী সৰবৰাহ কৰা হৈছে ইয়াৰ পিছতে বিক্ৰী কৰ বিভাগে ইতিমধ্যে এই ঘটনাক অতি গুৰুত্ব সহকাৰে লৈ ইতিমধ্যে সেই গুদামটোত অভিযান চলাইছে আৰু হাতীগড়স্থিত যিটো গুদাম হেমন্ত জৈন নামৰ এজন ব্যৱসায়ী আমি দেখুৱাইছোঁ আমি সেই গুদামটোৰ ভিতৰত আছোঁ এতিয়া ভাইয়া থোৰা আভি আইয়ে আমি দেখুৱাইছোঁ যে এই গুদামটোত এনেদৰে যিসমূহ বৃহৎ বৃহৎ বস্তা দেখিবলৈ পোৱা গৈছে এইসমূহ হৈছে গুটকাৰ বস্তা ইতিমধ্যে সৰু সৰু একো এখন সাধাৰণ দোকানত উপলব্ধ যি গুটখা বিভিন্ন ব্ৰেণ্ডৰ গুটখা আমি দেখুৱাইছোঁ যে এই সমগ্ৰ গুদামটো এনেধৰণৰ গুটখাৰে ভৰি আছে আৰু ইতিমধ্যে বিক্ৰী কৰ বিভাগৰ কেইবাগৰাকী বিষয়া আহিছে বিষয়া আহি তেওঁলোকে তালাচী লৈছে কিমান সামগ্ৰী ইয়াত আছে এই সামগ্ৰীসমূহৰ নথিপত্ৰসমূহ আছে নে নাই যে এই সামগ্ৰীসমূহ নতুনকৈ এই গুদামটোলৈ অনা হৈছে নে পূৰ্বৰে পৰা এই গুটখাৰ বস্তাসমূহ ইয়াত আছিলে আৰু ইয়াৰ যাৱতীয় যি কৰ পৰিশোধ কৰা যিসমূহ ইউ এ বিলে হওক বা যিসমূহ নথিপত্ৰ সেয়া আছে নাই সেইসমূহ পুংখানুপুংখভাৱে পৰীক্ষা কৰা হ'ব আৰু তাৰ পাছত যদিহে সেই নথিপত্ৰ সংশ্লিষ্ট নথিপত্ৰসমূহ ব্যৱসায়ীজনে যদিহে দেখুৱাব নোৱাৰে বা এই বিষয়াসকলক জমা দিব নোৱাৰে তেনেহ'লে তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব এতিয়ালৈকে স্পষ্ট হোৱা নাই যে কণ্টেইনাৰখনত প্ৰকৃততে কি সামগ্ৰী আনিছিলে দিল্লীৰ পৰা তামিলনাডুৰ পৰিৱৰ্তে অসমলৈ আহিছিলে কণ্টেইনাৰখন ইতিমধ্যে বিস্তৃত ৰূপত সেই বাতৰি আমি সম্প্ৰচাৰ কৰিছোঁ আৰু সেই কেৱল এই গুদামলৈকে সামগ্ৰীসমূহ অনা হৈছিল নে অন্যান্য ব্যৱসায় প্ৰতিষ্ঠানলৈও সেই কণ্টেইনাৰখনৰ সামগ্ৰী অনা হৈছিল সেয়া তদন্তৰ পিছতে পোহৰলৈ আহিব যিহেতু এই কমপ্লেক্সটোত এই গুদামৰ কমপ্লেক্সটোত যিহেতু চি চি টিভি কেমেৰা সংলগ্ন হৈ আছে গতিকে সেইসমূহ পৰীক্ষা কৰিলেও বহু তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে আমি পুনৰে দেখুৱাব বিচাৰিছোঁ যে এই গুদামৰ ভিতৰত এনেধৰণে যিসমূহ বস্তা আছে সকলো বস্তাৰ ভিতৰতে গুটখা মজুত হৈ আছে আৰু ইতিমধ্যে বিক্ৰী কৰ বিভাগৰ বিষয়াসকলে সকলোখিনি তথ্য পাতি ইয়াৰ পৰা সংগ্ৰহ কৰি লৈ গৈছে আৰু পৰৱৰ্তী সময়তে যেতিয়া এই নথিপত্ৰসমূহ পৰীক্ষা কৰা হ'ব তাৰপিছতে স্পষ্ট হ'ব যে প্ৰকৃততে সেই কণ্টেইনাৰখনত অনা এই সামগ্ৰীসমূহ হয় নে এইসমূহৰ নথিপত্ৰ আছে নে নাই কৰ ফাঁকি দিয়া হৈছেনে নাই বা সেই কণ্টেইনাৰখনে কোলে কোলে সামগ্ৰী আনিছিলে বা ইয়াৰ উদ্দেশ্য কি আছিলে যে তামিলনাডুৰ পৰিৱৰ্তে যোৰহাটৰ এই গুদামলৈ কণ্টেইনাৰখন যে আহিলে বা ইয়াৰ উপৰিও গুৱাহাটীৰ কোনো স্থানত কণ্টেইনাৰখন ৰৈছিল নেকি ইত্যাদি এই সকলোখিনি দিশ স্পষ্ট হ'ব এক বিস্তৃত পুংখানুপুংখ অনুসন্ধানৰ পিছতহে